কলিয়াপৰত অব্যাহত বন ৰজাৰ সন্ত্ৰাস। বন বিভাগৰ পিঞ্জৰাত তৃতীয় দিনা দুসুমান বন ৰজা। সেয়ে তিনিদিনৰ পিছতে বন বিভাগে আঁতৰালে পিঞ্জৰাটো। শনিবাৰে বন বিভাগে স্থাপন কৰিছিল এই দুপিঞ্জৰা। সোমবাৰে কামাখ্যা গাঁৱৰ চিত্ৰলালাৰ বাগিচাত স্থাপন কৰা পিঞ্জৰাৰ কাষলৈ এটা ঢেকীয়াপতীয়া বাঘ আহিছিল যদিও পিঞ্জৰাৰ কাষৰ পৰা আঁতৰি যায়। শ্ৰমিকৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য। ঢেকীয়াপতীয়া বাঘ দুটাই কলিয়াপৰ চাহ বাগিচাৰ বিভিন্ন এলেকাত বিচৰণ কৰি আছে। চাহ বাগিচাত বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে বাগিচাৰ শ্ৰমিক। সোমবাৰে বিয়লি কলিয়াপৰ চাহ বাগিচাৰ 17 নম্বৰ লাইনত এটা বাঘ প্ৰত্যক্ষ কৰে চাহ শ্ৰমিকে। ইয়াৰ ওচৰৰ মানুহখিনি আকৌ আজি দুপৰীয়া দেখিছে, আমাৰ ইয়াতে ঘোঁৰা দেখিছে, পিঞ্জৰাৰ ওচৰতে আহিছে, কিন্তু আহি তাৰ পৰা আকৌ বেক হৈ গ'ল, সি সোমোৱা নাই। কিন্তু ওচৰত এটা ৰাস্তা আছে, ৰাস্তাটো মানুহ অকণমান অহা যোৱা কৰে, সেইটো কাৰণে হয়তো সি পিছুৱাই গুচি গ'ল। আনহাতে কলিয়াপৰ চাহ বাগিচাৰ নগা পথাৰত প্ৰত্যক্ষ কৰে আনটো ঢেকীয়াপতীয়া বাঘ। বাঘৰ বিচৰণত ব্যাঘাত জন্মিছে বাগিচাৰ কৰ্মৰত শ্ৰমিকৰ গাবত। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চেন্সৰ কেমেৰা স্থাপনৰ সিদ্ধান্ত লৈছে বন বিভাগে। শীঘ্ৰেই 10টাৰো অধিক কেমেৰা স্থাপন কৰিব বন বিভাগে। বাঘৰ গতিবিধি লক্ষ্য কৰি পুনৰ পিঞ্জৰা স্থাপন কৰিব বন বিভাগে। দীৰ্ঘদিনৰে পৰা কলিয়াপৰত আতংকৰ সৃষ্টি কৰা বাঘটোক কেতিয়া কৰায়ত্ত কৰিবলৈ সক্ষম হ'ব বন বিভাগ, সেয়া হ'ব লক্ষণীয়। কলিয়াপৰৰ পৰা দিমাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। কলিয়াপৰত অব্যাহত বন ৰজাৰ সন্ত্ৰাস। বন বিভাগৰ পিঞ্জৰাত তৃতীয় দিনা দুসুমান বন ৰজা। সেয়ে তিনিদিনৰ পিছতে বন বিভাগে আঁতৰালে পিঞ্জৰাটো। শনিবাৰে বন বিভাগে স্থাপন কৰিছিল এই দুপিঞ্জৰা। সোমবাৰে কামাখ্যা গাঁৱৰ চিত্ৰলালাৰ বাগিচাত স্থাপন কৰা পিঞ্জৰাৰ কাষলৈ এটা ঢেকীয়াপতীয়া বাঘ আহিছিল যদিও পিঞ্জৰাৰ কাষৰ পৰা আঁতৰি যায়। শ্ৰমিকৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য। ঢেকীয়াপতীয়া বাঘ দুটাই কলিয়াপৰ চাহ বাগিচাৰ বিভিন্ন এলেকাত বিচৰণ কৰি আছে। চাহ বাগিচাত বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে বাগিচাৰ শ্ৰমিক। সোমবাৰে বিয়লি কলিয়াপৰ চাহ বাগিচাৰ 17 নম্বৰ লাইনত এটা বাঘ প্ৰত্যক্ষ কৰে চাহ শ্ৰমিকে। ইয়াৰ ওচৰৰ মানুহখিনি আকৌ আজি দুপৰীয়া দেখিছে, আমাৰ ইয়াতে ঘোঁৰা দেখিছে, পিঞ্জৰাৰ ওচৰতে আহিছে, কিন্তু আহি তাৰ পৰা আকৌ বেক হৈ গ'ল, সি সোমোৱা নাই। কিন্তু ওচৰত এটা ৰাস্তা আছে, ৰাস্তাটো মানুহ অকণমান অহা যোৱা কৰে, সেইটো কাৰণে হয়তো সি পিছুৱাই গুচি গ'ল। আনহাতে কলিয়াপৰ চাহ বাগিচাৰ নগা পথাৰত প্ৰত্যক্ষ কৰে আনটো ঢেকীয়াপতীয়া বাঘ। বাঘৰ বিচৰণত ব্যাঘাত জন্মিছে বাগিচাৰ কৰ্মৰত শ্ৰমিকৰ গাবত। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চেন্সৰ কেমেৰা স্থাপনৰ সিদ্ধান্ত লৈছে বন বিভাগে। শীঘ্ৰেই 10টাৰো অধিক কেমেৰা স্থাপন কৰিব বন বিভাগে। বাঘৰ গতিবিধি লক্ষ্য কৰি পুনৰ পিঞ্জৰা স্থাপন কৰিব বন বিভাগে। দীৰ্ঘদিনৰে পৰা কলিয়াপৰত আতংকৰ সৃষ্টি কৰা বাঘটোক কেতিয়া কৰায়ত্ত কৰিবলৈ সক্ষম হ'ব বন বিভাগ, সেয়া হ'ব লক্ষণীয়। কলিয়াপৰৰ পৰা দিমাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।